হাই ফ্রেন্ড, কি খবর আপনার? মই বিদ্যা, আপনার পুনর্বার স্বাগত জানাইছো মূর চ্যানেলটলৈ। আর আজি মই সরুপেহীর ঘর আইছো। সরুপেহীহতর বছরে বছরে সত্যনারায়ণ পূজা পাতে। আর মোর ইউটিউবত থাকা সকল বন্ধু বান্ধবীকে ইয়াতে বন্ধু বান্ধবীর বাবে সেবা জানাইছো, যে সকলরে ভালে যাওক, কুশলে যাওক। আর আপনার হে করক ইয়াতে দেখাই দিছো আৰু ভিডিওটো দেখুৱাই আছো আৰম্ভণিৰ পৰা শেষলৈ চাওক। আশা কৰোঁ ভালে পাব। বাবে এইবোৰ ৰেডি কৰা গৈছে। কি কি লৈছে চাওঁ, কল লৈছে, শৰাইবিলাকতো লাগিবই তাত পূজাত, কমলা, আপেল, তেলটো চাকি দিবৰ কাৰণে লৈছে, আৰু ইয়াৰ মাটি চাকি, চেনি, ঘি, নিমখ, এইবোৰ লৈছে, যাৰ কাৰণে কলপাত, কলগছ, আৰু ইয়াতে বালি আছে হোম পুৰিব, এই তলত খৰি হোম পুৰিবৰ বাবে, কল আনিছে ভোগৰ কাৰণে, কমলা, প্ৰসাদ তিয়াই থৈ দিছে, তলতো আছে ভোগৰ কাৰণে গুড় ৰাখি থৈ দিছে, ইয়াতে প্ৰসাদত দিবৰ কাৰণে আদা আৰু চাউল লাগিব অলপ। তেওঁ আহিলে এইবোৰ ৰেডি কৰি আছে। অলপ পিছতে পূজা আৰম্ভ হ'ব। আমাৰ খিচিৰি হৈ গ'ল পূজাৰ বাবে, কেকো দিয়া নাই, শুকান জলকীয়া হেৰি দিছে, তলত আছে চববিলাক। কম চব্জি হলে অকমান আগতে ৰেডি কৰি লওঁ, বেছি দিব লাগিব, প্ৰয়োজনতকৈ বেছি দিব লাগিব, পৰিমাণটো বেছি আছে যেতিয়া। মই ধনিয়া পাত সৰহকৈ দিলোঁ। আৰু কি বনাব মানে আজি? আজি নহয়, এই কমন হেৰি আছে তোমাৰ, বিলাহী টক আছে, বিলাহী টকটো বনাম। তেওঁক অলপ হেল্প কৰি দি আছো, দেওক ফ্ৰেণ্ডবিলাকক খাই বুলি কৰি দিয়ক এবাৰ, এইবোৰ ঠিক কৰি দি আছো। আমাৰ সৰু পেহী হয় আৰু ইয়াৰ পেহা হয়, হাই দিয়া, এয়া পেহা, পেহা হয়, পূজাৰ বাবে ৰেডি হৈছে, দেৱৰ পূজা কৰি আছে আৰু মানুহবোৰ আহি আছে দেখুৱাওক্ৰ। নারায়ণ পূজা ওম প্রজাপতে সাহা। ং শক্তি স্বস্তিকা ভীতিমূর্ত দীর্ঘ ধায় অন্তবাব
कर्म संस्था कि नित्ये ध्यायहिं बन्ध मौलिक जता तीवि एवं दत्तायम ओम बरद नमामेयम इति पंचपतरे पूजा श्री श्री सत्यनारायणे ओम प्रजापते इदं साहा दिव्य अखिल चंद्र देव ओम प्रसाद रेडी कर खिचिरी खा दी खाई लो भल पूजा हो गल लगे जानवे नपहर फोनते भल लगे लाइक शेयर कर जिने जिने मैं नतुन भिडिओ चाहिए प्लीज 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 सबसक्राइब कर नतुन भिडिओ पाल इन टाइम मोर भिडिओ चार बहुत बहुत धन्यवाद आज इते सामरी बाय बाय।